Hi, my Prasenjit. Hi, my Nirmali. আপোনালোকে চাই আছে অসমৰ আটাইতকৈ জনপ্ৰিয় ইউটিউব চেনেল আসামিজ মিক্সাৰ। প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এণ্ড ডোণ্ট ফৰগেট টু ক্লিক দ্য বেল আইকন। প্ৰচণ্ড দা, এতিয়া বহুত এটা ইম্পৰ্টেণ্ট কথা আপোনাৰ বহুতে জানিব বিচাৰে। এতিয়া আপোনাৰ ৰিচেণ্টলি আপোনাৰ বিয়াবাসত আবদ্ধ হোৱা কি এবছৰ হ'লনে না হোৱা নাই? এবছৰ এবছৰ হৈ গৈছে আমাৰ, এবছৰ হৈ গৈছে। 3 মে'ত পাৰ হৈ গৈছে, 3 মে'ত পাৰ এনিভাৰ্চাৰীটো পাৰ হৈ গৈছে, একবছৰ পাৰ। ত' আমি এতিয়া আৰু প্ৰচণ্ডাৰ মই বৌ বুলি মাতিব নোৱাৰোঁ, মাতিব লাগে, বাট মোৰ ফ্ৰেণ্ড হয় নিৰ্মালী, আহিব এতিয়া আপোনাৰ লগত কথা পতাম। তাৰ আগতে মই এইখিনি সুধিলোঁ, নিৰ্মালীৰ আগত এইখিনি সুধিব নোৱাৰি। চ' প্ৰচণ্ডাৰ জীৱনত প্ৰথম প্ৰেম কেতিয়া হৈছিলে? হয় সৰুতে হওক, প্ৰথম যেতিয়া জনা বুজা হৈছোঁ, হয় জনা বুজা হৈছোঁ, তেতিয়া প্ৰেম আৰম্ভ হৈছে মানে পিতৃ মাতৃৰ প্ৰতি। মা দেউতা নহ'লে থাকিব নোৱাৰোঁ, মা দেউতাৰ হাতত ধৰি ডাঙৰ হ'বলৈ শিকিছিলোঁ, গতিকে মা মানে দেউতাৰ প্ৰতি প্ৰেম আগ্ৰহ হৈছিলে। তাৰপিছত ঘৰখনৰ পৰিয়াল, মোৰ ভাইটি, তাৰপিছত আত্মীয় স্বজন, তেনেকৈ প্ৰেম সকলোতে আছে। মানে প্ৰেম প্ৰেম মানে সন্মানো হয়, প্ৰেম মানে বিশ্বাস, গতিকে সেই যিখিনি মোৰ আত্মীয় স্বজন আছে সেই তেনেকেই প্ৰেমৰ সংজ্ঞা তেতিয়াৰ পৰা শিকিবলৈ আৰম্ভ কৰিছিলোঁ আৰু। হয় আপোনাৰ এতিয়া প্ৰিয়সীৰ প্ৰেম হিচাপত, হয় প্ৰিয়সীৰ প্ৰেম হিচাপে প্ৰথম কেতিয়া আহিছিলে? প্ৰিয়সীৰ প্ৰেম তেনেকুৱা আছে বহুত স্কুল কলেজত, কিন্তু ওৱান চাইডো আছিলে কিছুমান। কলেজত পঢ়ি থাকোঁতে কাৰোবাক ভাল লাগে, ভাল লাগি দেখোঁ এনেকৈ, কিন্তু পাছত দেখোঁ আকৌ বেলেগলৈ বিয়া হৈ গ'ল, তেনেকুৱা ধৰণৰ কিছুমান থাকে প্ৰেম। হেৰি তেনেকৈ প্ৰথম প্ৰেম বুলি ক'বলৈ গ'লে এতিয়া স্কুলত পঢ়ি থাকোঁতে এতিয়া নাম ক'বলৈ দিগদাৰ আৰু, এনেকৈ প্ৰেম হৈছিলে ক্লাছ 10 মানত পঢ়ি থাকোঁতে। তেতিয়া ভাল লাগিছিলে আচলতে, বন্ধু বান্ধৱবিলাকেও কয় যে মিলিব লগৰ এনেকৈ। তেতিয়া সেইটো স্কুলীয়া প্ৰেম, এইবোৰ খন্তেকীয়াতে ওৱান চাইড হয়, ভাবি থাকোঁ, তাৰপিছত গৈ কিবা হয়। এতিয়া আপোনাৰ হিচাপত প্ৰেমৰ সংজ্ঞা দি এটা লাইনত যদি ক'ব বিচাৰে? প্ৰেম কৰিব লাগে সকলোৱে, প্ৰেমটো এটা স্বৰ্গীয় অনুভূতি বুলি কোৱা হয়, সঁচাকৈ এটা মিঠা অনুভূতি। প্ৰেম প্ৰেমত বহুত আছে, মানে মিঠা, তিতা, টেঙা, জ্বলা সব আছে, গোটেইখিনি উপভোগ কৰিব লাগে, মুঠতে প্ৰেম কৰিব লাগে, এটা অনুভূতি, স্বৰ্গীয় অনুভূতি, তাকে কওঁ। ঠিক আছে, আমি এতিয়া চিনাকি কৰাই দিছোঁ আপোনালোকৰ লগত, আমাৰ প্ৰচণ্ডিত দাৰ বৌ অৰ্থাৎ নিৰ্মাল। প্ৰচণ্ডিত দাৰ বৌ নহয়, মোৰ বৌ মানে মোৰ সহধৰ্মিনী পত্নী, মোৰ ফ্ৰেণ্ডো হয়। এতিয়া মই কনফিউজ হয় কি বৌ বুলি, নামকাঢ়ি মাতিব লাগে, তাই নামকাঢ়ি আগত আগত তাই নামকাঢ়ি মাতিলে, নামকাঢ়ি মাতিলে ভাল পায়, কাৰণ তাই সৰু ছোৱালীৰ নিচিনাকৈ, সৰু ছোৱালী, তাই সৰু হৈ থাকিব বিচাৰে, গতিকে কোনোবাই বৌ, খুৰী, মাহী, এতিয়াও তাই সেই সম্বন্ধবিলাক আদৰি ল'ব পৰা নাই, তাইক নিৰ্মালী বুলি মাতিলেই ভাল পাব, নিৰ্মালী বুলিয়ে মাতি পাইছে। লেটছ ৱেলকাম নিৰ্মালী। আঘোণত পথাৰত কাঁচি ঘূৰাই কেতিয়া ধানৰ মুঠি কাটিবি, চল চাই কাষৰে মোক মাতি থাকিবি, দুয়ো দুয়োকে চাম বুকু ভৰি, ময়ো যাম বাৰে বাৰে তোৰ হাঁচতিৰ তামোল খুজি। ৱেলকাম নিৰ্মালী, থেংক ইউ। এতিয়া কি দুগৰাকীক একেলগে বহাই লৈছোঁ, একেলগে মাজত তুমি বহি দিছা, মাজত তুমি বহি দিছোঁ। চ' এতিয়া সুধিব বিচাৰিম যে কি তুমি বৌ বুলিলে বেয়া পোৱা নেকি, বৌ বা খুৰী? তুমি মোৰতো নামাতোৱে, এক্সেক্টলি বৌ বা খুৰী, খুৰী বুলিতো মাতিব নোৱাৰে তুমি, হয় নেকি? খং উঠি যায় ন খুৰী বুলি, মই খুৰী নহয় ন, কিছুমানে মাতিব পাৰে ন, এক্সেক্টলি নিৰ্মালী সৰু টাইপৰ ছোৱালী হয়, বহুত সৰু সৰু টাইপৰ ছোৱালী হয়, চ' একেলগৰে হয়, মই বহুত হয় আৰু তেওঁ থাকি ভাল পায়, মাতিলে বেছি ভাল পাওঁ, নামগাৰীত মাতিলে বেছি ভাল পাওঁ, খুৰী মাহী, চ' এতিয়া মই সুধিব বিচাৰিম যে আপোনালোকৰ লাভ মেৰেজ নে এৰেঞ্জ মেৰেজ কোনে ক'ব, পচন্দাই ক'ব নে নিৰ্মালে ক'বা? লাভ মেৰেজ, এৰেঞ্জ মেৰেজ মানে সেইটো কেতিয়াও ভবাই নাছিলোঁ, এনেকৈ ঘৰত কম ছোৱালী এজনী চাবলৈ বা তেনেকৈ বিয়া কৰাই আনিম, যদি নিজেই বুজি নাপাওঁ, নিজেই মানে নিজৰ অন্তৰ অন্তৰে অন্তৰ বুজি নাপাওঁ, তেতিয়াহ'লে কেনেকৈ বিয়া পাতিম, গতিকে সেইটো লাভ মেৰেজ হয় আমাৰ
তাই ইয়াত কাম কৰি আছিলে, ময়ো বহুত দিনৰ পৰা মই এইটো লাইনত আছোঁ। তাই নতুনকৈ আহিছিলে, লাইনত তাই প্ৰথমতে মডেলিং কৰিছিলে, তাই ডিব্ৰুগড় বা মিছ অসমী হৈ ইয়াতে গুৱাহাটীলৈ আহিছিলে। তাৰপিছত এইটো লাইনত কাম কৰি থাকোঁতে তাইক লগ পালোঁ, তাৰ ঘৰখনৰ লগত আমাৰ আগৰ পৰা চিনাকি, মোৰ ঘৰ তিনিচুকীয়াত, তাইৰ ঘৰ ডিব্ৰুগড়, 3 ঘণ্টা ৰাস্তা। ভায়েকক দাদা বুলি মাতিছে, মাইনা দা, তো তেওঁ যাক বিয়া পাতিছে মানে ভাই বোৱাৰী, মোৰ বাৰ ফ্ৰেণ্ডৰ বায়েক হয়, তো তেনেকে আগৰ পৰা জানো আৰু। আৰু বাহঁতেতো লগ পায়ে থাকে কিবা কিবি অকেজন হলে, মই তেনেকে লগ পোৱা নাছিলো, কিন্তু ফেমিলিৰ লগত বহুত ক্লোজ আছিলোঁ। এতিয়া আমাৰ বাকী গম পালোঁ যে তাই নতুনকে এইটো ইয়াত আহিছে, গুৱাহাটীত আহিছে, তাৰ পৰা মোকো চোৱা চিতা অলপ চা মানে চাবলৈ ক'লে, গাইড দিবলৈ, বা তেতিয়া কেনেকে মই তাই আহিছে যিহেতু মই বহুত ক্ষেত্ৰত সহায় কৰিব পাৰোঁ বুলি তেনেকে ফোন নম্বৰ ল'লোঁ, কথা পাতিলোঁ। তাৰপিছত তাইৰ কিছুমান অসুবিধা বুজি ল'লোঁ। তাৰপিছত দেখিছোঁ তাই এনেকৈ কাম কৰি আছে, কষ্ট কৰি আছে। তাৰপিছত লাহে লাহে তেনেকৈ আমাৰ কথা আগবাঢ়িলে, তাৰপিছত লাহে লাহে তাইক ভাল লাগিলে, মৰম লাগিলে, প্ৰেম হ'ল। প্ৰেম হোৱাৰ পাছত বেছি দিন নহ'ল খালি, মানে প্ৰেম হোৱাৰ পাছত ভাবিলোঁ যে তাই যদি তাই দূৰত থাকে, মই এটা দিন থাকোঁ, তেনেকৈ হ'লে আমাৰ মানে অলপ অসুবিধা হ'ব, গতিকে একেলগ হৈ যোৱা যাওক, সেইটো প্ৰস্তাৱ দিলোঁ, তাইক দিলোঁ, ঘৰৰ মানুহক দিলোঁ, বায়েকক প্ৰথমতে ক'লোঁ, তাৰপিছত তেনেকৈ যদি, তাৰপিছত আমাৰ খুব কম সময়ৰ ভিতৰতে বিয়া এখন এৰেঞ্জ হ'ল, গতিকে এইটো প্ৰেম বিবাহ। চ' এতিয়া পচন্দাই ক'লে, চ' তোমাৰ ফালৰ পৰা যদি সুধিব বিচাৰোঁ, আৰু সুধিম পচন্দাকো সুধিম, তোমাৰ ফালৰ পৰা যদি সুধিব বিচাৰোঁ, তুমি পচন্দাক কেতিয়াৰ পৰা জানা? জানমণি চাইছো তেতিয়া ভাল লাগিছিল, আৰু অপ্সৰা চাওঁতে ভাল লাগিছিল। তাৰপিছতে আৰু তেওঁতো কামবোৰ কেমেৰাত চাই থাকে আৰু দেখি ভাবিছিলো ভাল, মানে মন লগা ছোৱালী তেতিয়া, মানে এনেই সেইটো ডিষ্ট্ৰেকশ্যন আছিলে যে মানে ডিব্ৰুগড় ছোৱালী ভাল, পাছত মই মানে এই যে নিৰ্মালী, তাৰপিছত সেইটো মই পাহৰি গৈছিলোঁ, পাছতে গম পালোঁ যে অ নিৰ্মালীক আকৌ আমি যেতিয়া লগ পালোঁ ন, তেতিয়া মই বহুত দিন পোৱা নাই, তাৰপিছত মানে যে মই সেইজনী, তাতে সেনেকে আমি কথা চথা পাতিছোঁ, যেতিয়া আছে নাই, এটা কথা নাই, আমি ফটো মাৰিছিলো নহয়, তুমিয়ে আছিলা নেকি তেতিয়া? একচুৱেলি মই বহুত ক্ষীণ আছিলো, আৰু তেওঁ লগ পাওঁতে মই অকণমান ভকত হ'লো, তুমি মই আগৰ পৰা পাইছিলো ক্ষীণ আছিলো, তো সেইটো লোকো মোৰ বেলেগ আছিলে। নিৰ্মালীক মই সুধিম যে পচন্দাৰ কি ভাল লাগিছিলে? এনেতো চব ছোৱালীয়ে ভাল পায়, ইমান অসমৰ চাৰিওফালে ছোৱালীৰ পৰা মতলে ৰিকুৱেষ্ট আহি থাকে, প্ৰসেনজিত দাৰ ইণ্টাৰভিউ লগ এনেকুৱা আহি থাকে, চ' তোমাৰ কি ভাল লাগিছিলে? একচুৱেলি তেওঁৰ চিম্পলিচিটিটো খুব ভাল লাগে, তেওঁ খুব চিম্পল আৰু যিটো নম্ৰভাৱে কথা কয় সেইটো কোৱা যিটো মোৰ ভাল লাগে, আৰু সেইটো মোৰ পাপা ভালটো কৈছোঁ বাৰু, মোৰ পাপা মাও তেওঁক প্ৰথমৰ পৰাই মই যেতিয়াৰ পৰা নাজানো, তেওঁলোকে যেতিয়া কথা পাতি মানে লগ পাইছে ন, যেতিয়া লগ চগ পাই থাকে তেতিয়াও পাপা মাহঁতে খুব ভাল পায়, আৰু পিছত যেতিয়া আমি ধৰা পাপাহঁতে নাজানে যে এইবোৰ চলি আছে আমাৰ, এদিন ক'লোঁ মই বাক ক'লোঁ, চব কথা আমি বাক কওঁ, তাৰপৰা বাক ক'লোঁ এনেকৈ এনেকৈ কি কওঁ, বায়ে ক'লে মই পাপা মাৰ লগত থাকিব লাগে, তাৰপিছত পাপা মাক ক'লে, পাপা মাইতো মোৰ ভাল লাগে, আৰু কিন্তু মাজে মাজে খুব খং কৰে, খং কৰে ন, খংটো বহুত আছে,
কিন্তু সেই খংটো বেছি দেৰি নাথাকে, খংটো 10 মিনিটমানহে থাকে। কিন্তু সেইটো সময়ত যিটো খং উঠোতে যিটো মানে ৰূপ দেখায় নহয়, মোৰ ভয়তে কিবা ঘামি যাওঁ তাৰমানে। কিন্তু সেই খংটো খুব বেছি 10 মিনিট থাকে, কিন্তু মোৰ তাৰমানে তেতিয়ালৈকে মুডটো অফ কৰি লওঁ খালি দেই। তাৰপিছত মই পাটাইটো মই যি একদম তাৰপিছত উস্তাদি থাকো, তেতিয়া মোৰ পিছত তল পৰি যায় তাৰমানে। থাকো কেতিয়াবা ভাল লাগি আহিলে অভিমান কৰে, হেৰি কৰে, এইবিলাক থাকে, এইবিলাক মানে হৈ থাকে মানে হৈ থাকিলে ভাল লাগে। আৰু মই কেতিয়াবা কৰিও চাওঁ তেনেকে কৰিছে ন তুমি বহুত মতি হৈ গৈছা, মতি গ'লে বহুত খং উঠে, কৈছো বাৰু দেই, কৈছো বাৰু মতি গ'লে খং উঠে খুব। বাকী পচন্দৰ নিৰ্মালী কি ভাল লাগিছিলে? নিৰ্মালী কথা বতৰা তাই বহুত সহজ হ'ল, খোলা মনৰ তাই, সেইটো বহুত ভাল লাগিছিলে। আৰু যি বেয়া দেখে ভাল পালেও বা প্ৰথম চিনাকিতে তাই ডাইৰেক্ট কৈ দিয়ে, কৈ দিয়ে সেইটো আপুনি কি কৰি আহিছে, সেইটো এনেকুৱা নহয় দেই, এনেকুৱা এনেকুৱা কথা। তাৰপৰা মই তেতিয়া আচৰিত হৈছিলোঁ, মাজে মাজে ভাবিছিলোঁ যে তাই বেয়া ভাৱত কৈছে নহয়, তাই তেনেকুৱা খোলা, যি ভাল লাগে কাৰোবাক লগ পাই তাৰপিছত তাইৰ অভিজ্ঞতাবোৰো কয়, আৰু এইটো লাইনতো কাম কৰি আছে, বিভিন্ন ধৰণৰ কাম কৰি আছে, ক'ত কেনেকুৱা কি পায় চব মই তেতিয়া মই মনে মনে ষ্টাডি কৰি চালোঁ, যাই মানে কিছুমান টেৰাপেকা বস্তু সহ্য কৰিব নোৱাৰে ডাইৰেক্ট মানে খোলা, হয় হয়, গতিকে তেনেকুৱা আজিকালি খোলা সঁচা এনেকুৱা মানুহৰ মানে অকণমান অলপ টিচি থাকিবলৈ দিগদাৰে হয়, মনে মানে সহজ হ'ল। গতিকে মই তাইক ভাবিলোঁ যে তাই এনেকৈ তেনেকৈ থাকিলে নহ'ব, তাইক কমপ্লিট ঘৰৰ ঘৰুৱা কৰি ল'লেহে মই কিছুমান গাইড দিব পাৰিম, গতিকে সেইকাৰণে সেই গুণটো ঘৰুৱা কৰি লোৱা সিদ্ধান্ত কেইটা লৈছিলে, ঘৰুৱা কৰি লোৱা সিদ্ধান্ত মই তেতিয়া থিয়েটাৰতে আছিলোঁ, থিয়েটাৰত 2015 লাষ্টৰ ফালে, তেতিয়া মানে ভাবিলোঁ আৰু কথা পাতি থাকোঁতে 16 লাষ্টত ভাবিছিলোঁ, লাষ্ট নহয় আমাৰ পাহৰে কথাবোৰ আৰু মই কিবা এটা কৰি পেলাই যদি পাৰোঁ এবাৰ থিয়েটাৰ শেষ কৰিয়ে সোনকালে এংগেজমেণ্টটো কৰি ল'ব লাগিব, এংগেজমেণ্ট কৰাৰ পাছত এংগেজমেণ্ট কৰি আকৌ বিয়া কৰা, তেতিয়াতকৈ বিয়াটো একেবাৰে মানে বিবাহ পাশত আবদ্ধ হয় ভাল বুলি সেইটো ভাবি লৈ পেলাই ঘৰ ক'লোঁ, মাহঁতক ক'লোঁ, তাৰপিছত চিনাকি কৰিলোঁ, ফোনৰ যোগেদি চিনাকি কৰিলোঁ, তাৰপাছত আৰু তেনেকৈ আগবাঢ়িলে, ঘৰৰ মানুহো সাজু হ'ল, কিন্তু তাইৰ মতেই গোটেইখিনি হ'ল, মা পাপাই তাইৰ মা দেউতাইও মানে একচেপ্ট কৰি ল'লে, আৰু তাৰপিছত আৰু তেনেকৈ আগবাঢ়ি পিছদিনা সেই বিয়া পিছত বিয়া কিমান তাৰিখে হৈছিলে? 2017 মই চাগে মই নিজৰ কাম চাম কৰা নাই, মই তেওঁৰ লগতে থাকোঁ, কাৰণ মই যদি দুদিনো শ্বুটিং কৰি থাকোঁ মই ইমান দুখীয়া, মই শ্বুটিঙতো মন বেয়া কৰি থাকোঁ, তেতিয়া মোক কয় মই যেতিয়া কাম কৰি আছোঁ কি হৈছে তোমাৰ মন দিয়াচোন, বিয়া পাতিছোঁ, বিয়া পতাৰ পাছতে মই আকৌ ৰিহাৰ্চেলৰ যাব লগা হ'ল, গতিকে আমাৰ ক'তো বাহিৰত যোৱা নহ'ল, ফুৰিবলৈ যোৱা নহ'ল, যোৱা নাই, আত্মীয় স্বজনো খুব কম মানেহে ভিজিট কৰা হ'ল, আহি পেলাই আকৌ পাঠশালাত সোমাই দিয়া হ'ল, এইয়া মই ৰিহাৰ্চেল কেম্পত সোমাব লগা হ'ল, মোৰ লগতে থাকে বহুত, তাই কেনেকৈ থিয়েটাৰ কি হয় এইবিলাক দেখা পালে, খুব ছাপৰ্ট কৰিলে, তাৰপিছত এতিয়া তাৰ পাছত এই বছৰ আহি পেলাই থিয়েটাৰ কৰি আহিয়ে আমি অকণমান নিজক টাইম দিব পাৰিছোঁ, অলপ টাইম দিছে ন, সেইকাৰণে আজি ইণ্টাৰভিউ কৰিব পাৰিছোঁ, থিয়েটাৰতে এনেকুৱা প্ৰেম
আহিছে তাইৰ লগত মোৰ লগত মই য'ত গৈছোঁ তেনেকৈ খাইছোঁ বৈছোঁ তেনেকৈ তাইৰ লগতে মানে খুব ছাপৰ্টিভ লগত থাকে আৰু খুব মানে মোক উঠোৱা মেলাত সহায় কৰে থিয়েটাৰত কেনেকৈ ওলাব লাগে কেনেকৈ কি কৰিব লাগে সেইখিনি মানে মোৰ এজ এ কেয়াৰ টেকাৰ মোৰ পত্নী গোটেইখিনি লৈ পেলাই হেল্প কৰিছে আৰু একজেক্টলি একজেক্টলি আৰু এতিয়া কিবা ফানি মোমেণ্ট আছে নেকি আগৰ বিয়াৰ আগত বা তেনেকুৱা ৰেকৰ্ড বা বিয়াৰ পিছত তেনেকুৱা ফানি মই ৰেকৰ্ড বৰ্ডত কম সেইটো তোমাক ক'ব নোৱাৰিব মনত পেলাই দিছোঁ এইবিলাক সৰু সৰু ঠাই আমাৰ ৰাজমুখ থিয়েটাৰতে তিনিখন আছিলে বছৰ তিনিখন নাটক আছিলে চম্পকদাৰ এখন নাটক আছিলে বীৰা মানে ভৌতিক কাহিনী তাত মানে এটা পোষ্টাৰ এখন দেখিছিলোঁ মই পোষ্টাৰখনত মানে মানে ভূতৰ পৰা বগা মেকআপ থাকে এনেকৈ থাকে তাৰপিছত এবাৰ প্ৰথম লগ মানে দুদিন মই লগ পোৱা কেনেকুৱা লাগিছে মোক বুলি সুধিছে মোৰ পটককৈ আহি গ'ল এই হেৰি চম্পকদাৰ বীৰা ভূতৰ সেই ভূতজনীৰ নিচিনা লাগিছে বুলি কৈ পালোঁ তাৰপিছত তেতিয়াৰ পাছত তিনিদিন চাৰিদিনমান তাইৰ লগত মোৰ মানে মানে তাইক বোকাপকে বগা দেখিলোঁ তাই অলপ আৰু মই তাৰমানে তাইক কৈ পালোঁ যে মোৰ পটককৈ মুখেদি যেতিয়া আহি যাব তাৰপিছত চিন্তা কৰিলোঁ মই এইটো কি কৈ পালোঁ কেনেকুৱা লাগিছে মোক মই প্ৰথমে অলপ পিছতে দেখোন অলপ পিছতে ধেমালি কৰিব পাৰে মই ভাবিছো তাৰপিছত এইটো যিটো আমাৰ ৰিলেশ্যন এইটো অভিমানী হৈ গৈছিল তাৰপিছত আৰু তাৰপিছত আকৌ গম পালে মই মানে ধেমালি কৰি জোকাই থাকি এতিয়া কৰি কিছুমান কৰি ভাল পাওঁ জোকালে ভাল লাগে ন কিছুমান কথা এনেকুৱা ছিৰিয়াছ অভিনয় কৰি দিওঁ মানে সঁচা নেকি কিন্তু ছিৰিয়াছ কৰিব নাপায় পাছত বুজিলোঁ যে এতিয়া বেছি ছিৰিয়াছ নকৰে আহিছো দূৰণি পৰা উৎপল আৰু মই আছিলো তাৰমানে সেই ময়ো আছিলো উৎপলৰ গান এইটো মানে তাত সেই গানটো আহি থাকে তৰালৈ বহুত গান আছে এইবিলাক গান তাইক লৈ গাবলৈ ভাল গতিকে তাই এতিয়া মই সুধিম যে তোমাক সুধিছোঁ প্ৰথম প্ৰচণ্ডৰ দুটা ভাল গুণ দুটা বেয়া গুণ কিবা যদি আছে ভাল গুণ দুটা বেয়া গুণ দুটা কিবা বেয়া গুণ মানে তোমাৰ বেয়া মানে সেই বেয়া নহয় এনেই তোমাৰ বেয়া সেই আৰু তুমি অলপ সেই হোৱা ভাল গুণটো হ'ল যে ভাল গুণ বহুতেই আছে তুমি দুটা কোৱাচোন বা তিনিটাই কোৱা প্ৰব্লেম নাই কৈছো তেওঁ পটকে মানুহ হলে দুখ লাগি যায় কোনোবাই যদি কান্দি থাকে এতিয়া যদি ভিক্ষাৰী এটাও আহিছে ধৰা যদি মানে একদম কান্দি মেলি হেৰি কৰে সেইদিনাখনো এনেকুৱা এটা ইঞ্চিডেণ্ট হ'ল বৰ্ণিহাটৰ পৰা নেকি কোনোবাই আহি মেলি তেওঁৰ ওচৰত কান্দি কান্দা কাটা কৰিছে তেওঁক খুব বেয়া লাগিলে সেনেকুৱা ধৰণৰ বস্তুবোৰ আছে আৰু লগালগ কিবা কিবি দি হেল্প কৰে বহুত হেল্পফুল হয় আৰু এটা ভাল গুণ হ'ল যে তেওঁ মানে খুব মানুহক ৰেচপেক্ট দিব ৰেচপেক্টটো মেইন কথা আৰু বহুত ৰেচপেক্ট দিব জানে সেইটো কাৰণে মোৰ খুব ভাল লাগে কাকো তাৰমানে বেয়া ব্যৱহাৰ নকৰে ইমানখিনি কৰিব পৰা যায় আমাৰ সামৰ্থ্য অনুযায়ী আমিতো বহুত বিশেষ কৰিব নোৱাৰোঁ আৰু কৰিব পাৰিলেও কিছুমান কাম কৰিব নোৱাৰি ধৰক ইমানখিনি আৰু সামান্যতম কিবা এটা কৰিব পৰা থাকিলে কৰিবলৈ চেষ্টা কৰোঁ আৰু আৰু মানুহে মানুহকতো সন্মান কৰিবই লাগিব ৰেচপেক্ট কৰিব লাগিব আৰু যদি সেইজনৰ পৰা সন্মান পোৱা যায় তেতিয়াহ'লে ৰিপ্লাই তেনেকৈ কৰিবই লাগিব আমি
মানে মানে যাচিবলৈ লাগিব, মৰম দিলে মৰম পাব। বাকী যদি কিবা কিবি খেলিমেলি সৃষ্টি হয় তেতিয়াতো আৰু উপায় নাই, তেতিয়া তাক এভইড কৰাই ভাল। তেনেকুৱা তেনেকৈ চলি আছোঁ আৰু। নিশ্চয় নিশ্চয়। আৰু আৰু কিবা বেয়া লগা কিবা গুণ আছে? খং উঠা, সেইটো বহুতে যিসকলে জানে গম পাব। তো সেইখিনি গুণ মোৰ তেওঁ ভাল লাগে। দুটা কব দিছে, সেই দুটাই কৈ দিছো। কেতিয়াবা কিন্তু উপায় নাই, কোনো হোৱাত সকলো বাধ্য হোৱা যায় কেতিয়াবা। বেছি ভাল মানে মই ভাল যিটো দেখিছো মই কৈছো, মই ইমান মহান মহাত্মা গান্ধী বুলিও কোৱা নাই, ভাল দেখিছো কৈছো। বেয়া গুণ হ'ল যে সেয়া দেখিলা মাজত মাত মাতে, পটকে খং উঠাব কৈছে নহয়, পটকে খং উঠে তাৰপিছতে অলপ পিছত ঠিক হৈ যায়। কিন্তু লোকৰ কেনে মুডটো অফ কৰে, মোৰ যে মুডটো অফ কৰি দিয়ে সেইটো সময়ত, সেইটো এটা বেয়া গুণ। এতিয়া পচন্দৰ পাছ নিৰ্মালী দুটা ভাল গুণ, দুটা বেয়া গুণ। আপোনাৰ ভাল লগা, আপোনাৰ বেয়া লাগে? ভাল লগা গুণকেইটা আগতে পৰা ক'লোৱেই, খুব সহজ হ'ল, ষ্ট্ৰেইট ফৰৱাৰ্ড। প্ৰথম চিনাকিতে হওক সেইটো বা মানে কিছুদিনৰ চিনাকি সেইটো নাভাবে, প্ৰথম চিনাকি দেখি যি ভাল দেখে বেয়া দেখে, কথা পাতি থাকিলে কিবা বেয়া দেখিলে পটকে কৈ দিয়ে। সেইটো এক একফালৰ পৰা চাবলৈ গ'লে কিছুমানে বেয়া গুণ বুলিও ভাবিব পাৰে, কিন্তু সেইটো আচলতে ভাল গুণ সেইটো মই ভাবোঁ। মানে খালি সেইটো এটা ভাল গুণ। তাৰপিছত তাই মানে যি কওঁ সেইটোকে শুনে, যে প্ৰথমতে নকৰিলেও যে এইটো এনেকৈ এনেকৈ হ'ব লাগিছিলে প্ৰথমতে, তাৰপিছত পিছৰ পৰা তাই মানে সেইটো শুদ্ধ কৰিবলৈ চেষ্টা কৰোঁ, মোৰ ভুল হৈছিলে ন এইটো, অঁ এনেকৈ এনেকৈ কৰি। তাৰপিছত আৰু নতুনকৈ এতিয়া মোৰ ভাল লগা ভাল লগাবৰ কাৰণে তাই বহুত বস্তু নিজে নিজেই শিকি লৈ কিছুমান কাম কৰে। যেনেকৈ প্ৰথম অৱস্থাত তাই এইবিলাক খানা পিনাৰ পৰা দূৰত ৰাখিছিল, এতিয়া মই কি খাম কি নকম ইউটিউব চাই সেইটো চাই বনাই ভাল পায়, এডিট কৰি ভাল পায়। কাৰণে মোৰ ফেমিলি মেম্বাৰ বা মোৰ মা মাকো মানে কাম কৰিবলৈ নিদিয়ে কিবা কিবি, সেইখিনি গুণ দেখিছোঁ। মানে তাই বাহিৰত যেনেকৈ মানে অভিনয়ৰ লগত লাইন হেৰিৰ লগত জড়িত, কিন্তু ঘৰখনতো সিমানে তাৰমানে সময় দিয়ে, মানে গোটেই ঘৰৰ মানুহখিনিক মানে নিজৰ কৰি ল'ব পৰা তাইৰ এটা ভাল গুণ আছে। সেইটো খুব কম সময়ৰ ভিতৰতে কোনোবা এজনক নিজৰ কৰি ল'ব পাৰে, সেইটো ভাল গুণ। সেইকেইটা ভাল গুণ সেইকেইটা থাকিলে আৰু তাতকৈ বেলেগ নালাগে। সেই মোৰ নিচিনাই তাইও পটকে খং উঠিব, টিং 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 কিবা কিবি পাব, তাৰপিছত আকৌ ভাল। এই তেনেকৈ তাৰ মাজতে চলি থাকে আমাৰ লাইফটো। এতিয়া এবছৰ আমি খুব ধুনীয়াকৈ পাৰ কৰিলোঁ, আৰু তেনেকৈ বাকী সকলোৰে পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে আমাৰ তেনেকৈ মানে যুগ্ম জীৱন তেনেকৈ গৈ থাকে। নিশ্চয় নিশ্চয়। চ' থেংক ইউ ছ' মাছ আপোনালোক দুগৰাকীকে খুব সুন্দৰকৈ শ্বেয়াৰ কৰিলে, চ' থেংক ইউ ছ' মাছ। আমাৰ ফালৰ পৰা বেষ্ট উইচেছ থাকিলে। চ' আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰিব তলত, এই ভিডিঅ'টো চাই প্ৰচণ্ড দাদা আৰু নিৰ্মালে কৈ দিয়ক কৈ দিয়ক চেনেলটো ছাবস্ক্ৰাইবো কৰিব আৰু এই ঘণ্টা বটনটো দবাব, বেল আইকনটো বেল আইকনটো দবাব, মই ছাবস্ক্ৰাইব কৰি থওঁ থোৱা আছে ন। থেংক ইউ ছ' মাছ।